এইটো আপোনাৰ এটা বায়োমিথেনেশ্যন প্লান্ট হয়। বায়োমিথেনেশ্যন আপোনাৰ বায়োগেছ প্লান্ট বুলিয়ে ক'ব পাৰি, যোনটো আমাৰ পুৰণা গোবৰ গেছ প্লান্ট আছিলে, তাৰে আপোনাৰ এটা এডভান্স ভাৰ্চন। গোবৰ গেছ প্লান্টত অকল আপোনাৰ কাউডাঙৰ পৰা হৈছে, গোবৰৰ পৰা হৈছিলে, এতিয়া আমি মিউনিচিপেল ছলিড ৱেষ্ট যোনটো তাৰে অৰ্গেনিক পাৰ্টটো, সেইটো দি আপুনি হেৰি কৰিব পাৰি, সেইটো দি আমি বায়'গেছ জেনেৰেট কৰিম। এই প্লান্টটো আপোনাৰ ডেইলি 5000 কেজি বায়'গেছ প্লান্ট বা 5000 কেজি মিউনিচিপেল ছলিড ৱেষ্ট প্ৰচেছ কৰিব আৰু 800 ইউনিট ইলেক্ট্ৰিচিটি জেনেৰেট কৰিব। তাৰে উপৰি ইয়াৰে আপোনাৰ 450 কেজি আমি সাৰো পাম। চ' সেইটো দুটা আমাৰ ভেলুৱেবল আউটপুট হৈ যায়, আৰু যোনটো ইলেক্ট্ৰিচিটি জেনেৰেট হ'ব সেইটো দি আপোনাৰ গোটেইখিনি এইখিনি এৰিয়াত ষ্ট্ৰীট লাইটখিনি জ্বলাব পৰা যাব। চ' এইটো আমাৰ কোম্পানী GPS Renewables কৰিছে।